চুকাফাই অসমত কেতিয়া ৰাজধানী স্থাপন কৰিছিল? 1350 খ্ৰীষ্টাব্দ, 1253 খ্ৰীষ্টাব্দ, 1251 খ্ৰীষ্টাব্দ, 1250 খ্ৰীষ্টাব্দ। আহোমসকলৰ প্ৰথম ৰাজধানী ক'ত স্থাপন কৰা হৈছিল? গড়গাঁও, শিৱসাগৰ, দিছপুৰ, চৰাইদেউ। চুকাফাৰ কিমান খ্ৰীষ্টাব্দত জন্ম হৈছিল? 1180 খ্ৰীষ্টাব্দ, 1228 খ্ৰীষ্টাব্দ, 1253 খ্ৰীষ্টাব্দ, 1190 খ্ৰীষ্টাব্দ। চুকাফাৰ কিমান খ্ৰীষ্টাব্দত মৃত্যু হৈছিল? 1268 খ্ৰীষ্টাব্দ, 1229 খ্ৰীষ্টাব্দ, 1230 খ্ৰীষ্টাব্দ, 1800 খ্ৰীষ্টাব্দ। আহোম ৰাজ্যৰ দ্বিতীয়জন ৰজা কোন আছিল? জয়ধ্বজ সিংহ, চুটেউফা, চুবিনফা, চুটুফা। বামুণী কোঁৱৰ বুলি কোনজন আহোম ৰজাক জনা গৈছিল? চুটুফা, চুচেনফা, চুডাংফা, চুহানফা। লিহিঙীয়া ৰজা বুলি কোনজন আহোম ৰজাক জনা গৈছিল? চুকাফা, চুজাংফা, চুডাংফা, চুহুংমুং। আহোম ৰাজ্যৰ তিনিটা মন্ত্ৰী পদবীৰ নাম কি কি আছিল? বুঢ়াগোহাঁই, বৰগোহাঁই, বৰপাত্ৰগোহাঁই। বৰফুকন, ফুকন, বৰবৰুৱা। গোহাঁই, সন্দিকৈ, ৰাজখোৱা। ৰাজখোৱা, ফুকন, শইকীয়া। গড়গঞ্জীয়া ৰজা বুলি কোনজন ৰজাক জনা গৈছিল? চুকলেংমুং, চুহুংমুং, চুচেনফা, চুবিনফা। খুৰা ৰজা বুলি কোনজন ৰজাক জনা গৈছিল? চুকলেংমুং, চুবিনফা, চুচেংফা, চুখামফা। আহোমসকলে ৰজাক চাওফা বা স্বৰ্গদেউ বুলি কৈছিল। চাৰিঙীয়া, টিপমীয়া, নামৰূপীয়া, টুংখুঙীয়া আৰু চামগুৰীয়া এই পাঁচোটা পৰিয়াল বা ফৈদৰ পৰা আহোম ৰজা পতা হৈছিল। ৰাজ অভিষেকৰ সময়ত হিঙৰি ঘৰত উঠাটো আহোম স্বৰ্গদেউসকলৰ নিয়ম আছিল। হিঙৰি কাঠেৰে নিৰ্মাণ কৰা হৈছিল বাবেই এই ঘৰটোক হিঙৰি ঘৰ বোলা হৈছিল। বুঢ়াগোহাঁই, বৰগোহাঁই আৰু বৰপাত্ৰগোহাঁই এই মন্ত্ৰী তিনিজনৰ পিছতে অন্য দুজন ক্ষমতাশালী বিষয়া হ'ল বৰবৰুৱা আৰু বৰফুকন। তিনিজন গোহাঁই, বৰবৰুৱা আৰু বৰফুকনকে একেলগে পাত্ৰমন্ত্ৰী বুলিছিল। আহোম ৰাজ্যত 16 বছৰৰ পৰা 50 বছৰ বয়সৰ ভিতৰৰ সকলো কৰ্মঠ পুৰুষ প্ৰজাকে পাইক বুলি কোৱা হৈছিল। পাইক প্ৰথমতে 3 বা 4 জন পাইকৰ একোটা গোট গঠন কৰা হৈছিল। তেনেকুৱা কেইবাটাও গোট একেলগ হৈ নিৰ্দিষ্ট কৰি দিয়া কিছুমান কাম কৰিব লাগিছিল। এনেদৰে গঠন কৰা গোটবিলাকক সমষ্টিক খেল বোলা হৈছিল। প্ৰতি 20 জন পাইকৰ দায়িত্ব থকা বিষয়াক বৰা, 100 জনৰ ওপৰত থকাজনক শইকীয়া, 1000 জনৰ ওপৰত থকাজনক হাজৰিকা, 2000 পৰা 3000 জনৰ ওপৰত থকাজনক ৰাজখোৱা আৰু 6000 জনৰ ওপৰত থকাজনক ফুকন বোলা হৈছিল। আহোম ৰাজ্যৰ প্ৰথমজন বৰফুকন আছিল লাঙি পানীহিয়া আৰু প্ৰথমজন বৰবৰুৱা আছিল মোমাই তামুলী। বৈষ্ণৱ সত্ৰত শৰণ লোৱা প্ৰথম আহোম ৰজা আছিল স্বৰ্গদেউ জয়ধ্বজ সিংহ। 1662-63 খ্ৰীষ্টাব্দত মোগল সেনাপতি মীৰ জুমলাই অসম আক্ৰমণ কৰিছিল। স্বৰ্গদেউ চক্ৰধ্বজ সিংহ 1663 খ্ৰীষ্টাব্দত সিংহাসনত উঠে। 1671 খ্ৰীষ্টাব্দত আহোম আৰু মোগল সেনাৰ মাজত শৰাইঘাট যুদ্ধ হৈছিল। স্বৰ্গদেউ চুনৎফা বা উদয়াদিত্যৰ শাসনকালত শৰাইঘাটৰ যুদ্ধ হৈছিল। শৰাইঘাটৰ যুদ্ধত মোগলৰ সেনাপতি আছিল ৰাজা ৰামসিংহ আৰু আহোমৰ সেনাপতি আছিল লাচিত বৰফুকন। 1672 খ্ৰীষ্টাব্দত লাচিত বৰফুকনৰ মৃত্যু হৈছিল।
মিৰ জুমলাৰ লগত অহা লেখক শিহাবুদ্দিন তালিছৰ বিৱৰণ অসম বুৰঞ্জীৰ এক অমূল্য সমল। গদাপাণীৰ ভাৰ্যা আছিল জয়মতী। 1681 খ্ৰীষ্টাব্দত স্বৰ্গদেউ চুপাতফা বা গদাধৰ সিংহ আহোম ৰাজপাট আৰোহণ কৰে। স্বৰ্গদেউ গদাধৰ সিংহৰ ৰাজত্বকালত 1682 খ্ৰীষ্টাব্দত হোৱা ইটাখুলিৰ ৰণেই আছিল আহোম আৰু মোগলৰ মাজৰ শেষ ৰণ। স্বৰ্গদেউ চুথাংফা বা ৰুদ্ৰসিংহক আহোম ৰাজবংশৰ সৰ্বশ্ৰেষ্ঠ ৰজা বুলি আখ্যা দিয়া হয়। স্বৰ্গদেউ ৰুদ্ৰসিংহই ৰংপুৰ নামৰ এখন নগৰ পাতি সাতখলপীয়া কাৰেংঘৰ সজাইছিল, জয়সাগৰ পুখুৰী খন্দাইছিল, জয়দৌল নিৰ্মাণ কৰাইছিল, নাম ডাঙৰ শিলহাকো সজাইছিল। বৰজা অম্বিকা কোঁৱৰীয়ে শিৱদৌল, বিষ্ণুদৌল আৰু দেৱীদৌল নিৰ্মাণ কৰাইছিল আৰু শিৱসাগৰ পুখুৰী খন্দাইছিল। স্বৰ্গদেউৰ ৰাজেশ্বৰ সিংহৰ দিনত তলাতল ঘৰ নিৰ্মাণ হৈছিল। প্ৰথম মোৱামৰীয়া বিদ্ৰোহ 1769 চনত, দ্বিতীয় মোৱামৰীয়া বিদ্ৰোহ 1783 খ্ৰীষ্টাব্দত, তৃতীয় মোৱামৰীয়া বিদ্ৰোহ 1786 খ্ৰীষ্টাব্দত হৈছিল। মানৰ প্ৰথম আক্ৰমণ 1817 খ্ৰীষ্টাব্দত, মানৰ দ্বিতীয় আক্ৰমণ 1819 খ্ৰীষ্টাব্দত, মানৰ তৃতীয় আক্ৰমণ 1821 খ্ৰীষ্টাব্দত হৈছিল। 1826 খ্ৰীষ্টাব্দত ইয়ান্নবু সন্ধি ইংৰাজ আৰু মানসকলৰ মাজত স্বাক্ষৰিত হৈছিল।